नमस्कार ए मुहूर्त भारत लगते राज्य भिन्न प्रांतर परा केबाटा बिग ब्रेकिंग न्यूज आई पड़े राज्यवासीर बाबे प्रतिटो न्यूजे अखमर प्रतिजन नागरिके जनातु खूबे प्रयोजन गतिके एक मुहूर्त लेके साइ देखिबो आरु एनेकुआ न्यूज समु प्रतिदिने पाबर बाबे ए चैनल टू सब्सक्राइब कर राखिबो। नमस्कार ए मुहूर्त आज हे प्रथम तो एटा बिग ब्रेकिंग न्यूज आई पड़े राज्यवासीर बाबे ए न्यूज टू অসমৰ প্ৰতিজন ব্যক্তিয়ে জনাটো অত্যন্ত প্ৰয়োজন। বিদ্যুৎ চুৰি কৰাসকলক ৰঙা চকু দেখুওৱা স্বয়ং ৰাজ্যৰ ডিজিপিৰ ঘোষণা আছিল বিদ্যুৎ চুৰি নকৰিব আৰু সময়মতে বিল পৰিশোধ কৰিব। অসম আৰক্ষীয়ে নিৰাপত্তা দিব বিদ্যুৎ কৰ্তন কৰিবলৈ যোৱা কৰ্মচাৰীসকলক। কিন্তু অসমীয়া তেখাৰ কথা আছে নেচাই ডালে গালে ঘাটি। এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে নৰ্থ ইষ্ট নাৱৰ হাতত আহি পৰা। তথ্য অনুসৰি স্বয়ং আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ে কৌটি কৌটি টকাৰ বিদ্যুতৰ বিল পৰিশোধ কৰা নাই। হয়তো আৰক্ষী সঞ্চালক প্ৰধান মহোদয় এই ক্ষেত্ৰত অজ্ঞাত যে আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ে পৰিশোধ কৰা নাই 372,07,776 টকা। তথ্য অনুসৰি 2021 চনৰ মাৰ্চ মাহলৈকে পৰিশোধ কৰা নাই এই বিল। এয়া মাত্ৰ এক উদাহৰণে। ঠিক সেইদৰে আমি লাভ কৰা তথ্য অনুসৰি ৰাজ্যৰ লোক নিৰ্মাণ বিভাগে 429,71,00 টকা আৰু ইপিনে জলসিঞ্চন বিভাগে 639,94,125 টকা আৰু ইপিনে জনস্বাস্থ্য কাৰিকৰী বিভাগে 26,31,25,241 টকা বন বিভাগে 494,08,573 টকা আই জি পি বিশেষ শাখাৰ কাৰ্যালয়ে 28,91,588 টকা আৰু ইপিনে মাধ্যমিক শিক্ষা সঞ্চালকালয়ে 1,26,70,606 কোটি টকা চলিত বৰ্ষৰ মাৰ্চ মাহলৈকে বিদ্যুৎ মাচুল পৰিশোধ কৰা নাই। আৰু ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে এইসমূহ তথ্য আৰু ইয়াকে লৈ সৰব হৈ পৰিছে কৰদাতা নাগৰিকসকল। এতিয়া প্ৰশ্ন হৈছে যে চৰকাৰী কাৰ্যালয়ে যদি চৰকাৰক বিদ্যুতৰ মাচুল নিদিয়ে তেন্তে সাধাৰণ ৰাইজৰ ক্ষেত্ৰত কঠোৰ হৈছে কিয় ৰাজ্যৰ বিদ্যুৎ বিভাগে? ডিজিপি কাৰ্যালয়কে ধৰি ৰাজ্যৰ অন্য বিভাগৰ বিদ্যুৎ সেৱা কৰ্তন কৰিবলৈ সাহস হ'বনে নাই? আৰু ইফালে অসম আৰক্ষীৰ অঞ্চলক প্ৰধানৰ কাৰ্যালয়ৰ বিদ্যুতৰ বিল পৰিশোধ নকৰাক কেন্দ্ৰ কৰি আমি প্ৰতিক্ৰিয়া বিচাৰিছিলোঁ পুলিচ ছিকিউৰিটিৰ এডিজিপিৰ প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিছিলোঁ যদিও তেওঁ প্ৰতিক্ৰিয়া দিয়াৰ পৰা বিৰত থাকে। তাৰোপৰি আমি এই সন্দৰ্ভত ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ সৈতে যোগাযোগ কৰিছিলোঁ যদিও তেওঁৰ সৈতে যোগাযোগ সম্ভৱ নহ'ল। আৰু এতিয়া হৰিয়হৰ ধূলিৰ ফুটটো চৰকাৰৰ বিদ্যুৎ বিভাগে কেনেকৈ আঁতৰাই সেয়া সময়তে লক্ষণীয় হ'ব। আৰু এই তথ্য ছ'চিয়েল মিডিয়া আৰু ডিজিটেল মাধ্যমত প্ৰকাশ পোৱাৰ পাছতে অসম শক্তি বিতৰণ কোম্পানী লিমিটেডৰ মুখ্য প্ৰবন্ধকৰ দায়ী হৰা প্ৰেছ বিজ্ঞপ্তি। আৰু এই মুহূৰ্তত আকৌ এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে। ৰূপজ্যোতি কুৰ্মীৰ বিজেপিত যোগদানৰ পিছতে মৰিয়নীত কংগ্ৰেছৰ বিজেপিত যোগদানৰ ধুম। এই মুহূৰ্তত এটা বিগ নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে। দেওবাৰে মৰিয়নী সমষ্টিত উপ নিৰ্বাচনৰ দৰে পৰিৱেশ সৃষ্টি কৰিলে বিজেপিয়ে। মৰিয়নীৰ প্ৰাক্তন বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে বিজেপিত যোগদান কৰাৰ পিছতে নিজৰ শক্তি প্ৰদৰ্শন কৰিবলৈকে মৰিয়নীৰ একাংশ কংগ্ৰেছ কৰ্মীক দেওবাৰে বিজেপিত যোগদান কৰোৱায়। আৰু ইপিনে যোৰহাট জিলা বিজেপিৰ উদ্যোগত আয়োজিত যোগদান সমাৰোহত উপস্থিত থাকে যোৰহাট জিলাৰ সাংসদ তপন কুমাৰ গগৈ, তেজপুৰ সাংসদ পল্লৱ লোচন দাস, জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা, শ্ৰীমন্ত্ৰী সঞ্জয় কিষাণ আৰু সৰুপথাৰৰ বিধায়ক বিশ্বজিৎ ফুকন। আৰু ইপিনে মৰিয়নী সমষ্টিৰ বিভিন্ন প্ৰান্তৰ 2 সহস্ৰাধিক কংগ্ৰেছ নেতা কৰ্মীয়ে বিজেপিত যোগদান কৰাৰ কথা আছিল যদিও অৱশেষত 90 জন কংগ্ৰেছ কৰ্মীয়েহে যোগদান কৰিছে। আৰু ইপিনে বিজেপি দলে উপ নিৰ্বাচনত মৰিয়নী সমষ্টি
দখল কৰিবলৈ নিৰ্বাচনী কচুৱা কাৱাচ আৰম্ভ কৰি যোগদান সমাৰোহ অনুষ্ঠিত কৰিলে। কিন্তু কোভিডৰ ভয়াৱহতা ৰোধৰ বাবে চৰকাৰে জাৰি কৰা এছঅপি নস্যাত কৰিলে অসম চৰকাৰৰ কেইবাগৰাকী মন্ত্ৰী বিধায়কে যোগদান হবাত নাই কোনো সামাজিক দূৰত্ব। আৰু ইপিনে গৰিষ্ঠ সংখ্যক লোকৰ মুখত দেখা গ'ল নাকৰ তলত মাস্ক। আৰু ইপিনে যোগদান সমাৰোহত অংশগ্ৰহণ কৰাৰ পূৰ্বে মন্ত্ৰী পীযুষ হাজৰিকাই সাংসদ পল্লৱ ৰোচন দাসক লগত লৈ মৰিয়নি নগৰৰ মাজমজিয়াত দীৰ্ঘদিন ধৰি বন্ধ হৈ থকা জয়শ্ৰী টি ইণ্ডাষ্ট্ৰিজৰ নামত থকা প্ৰায় 100 বিঘা পৰিত্যক্ত ভূমি পৰিদৰ্শন কৰে। আৰু এই মুহূৰ্তত আকৌ এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে। মোদীৰ কেবিনেটত শীঘ্ৰেই দেখা যাব সৰ্বানন্দ সোণোৱালক। 28খন নতুন চেহেৰাই পাব স্থান। এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে। নিতৌ চলি আছে গুৰুত্বপূৰ্ণ বৈঠক। সেই বৈঠকৰ পৰাই এক সূত্ৰই প্ৰকাশ কৰিছে অতি শীঘ্ৰেই কেন্দ্ৰীয় মন্ত্ৰীসভাত স্থান লাভ কৰিব 28গৰাকী নতুন চেহেৰাৰ লোকে। ইয়াৰ ভিতৰত তালিকাত নাম সন্নিৱিষ্ট হৈছে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। আজি 4 জুন তাৰিখে বা কাইলৈ প্ৰকাশ পাব নতুন কেন্দ্ৰীয় মন্ত্ৰীৰ নাম। এই তালিকাত সৰ্বানন্দ সোণোৱাল এক গুৰুত্বপূৰ্ণ মন্ত্ৰীত্ব পদ পোৱাৰ সম্ভাৱনা আছে। আৰু ইপিনে কেন্দ্ৰীয় পেট্ৰলিয়াম আৰু গেছ মন্ত্ৰী পদ পোৱাৰ সম্ভাৱনাই দেখা দিছে। আৰু ইপিনে নতুন 28গৰাকী চেহেৰাৰ লোকৰ তালিকাত শীৰ্ষত সৰ্বানন্দ সোণোৱালৰ লগতে নাম আছে সদ্যহতে কংগ্ৰেছ ত্যাগ কৰি বিজেপিলৈ অহা জ্যোতিৰাদিত্য সিন্ধিয়া আৰু সুশীল মোদী, নাৰায়ণ ৰাণে আৰু ভূপেন্দ্ৰ যাদৱ। সূত্ৰত প্ৰকাশ পোৱা অনুসৰি প্ৰধানমন্ত্ৰী আৰু অন্য মন্ত্ৰী গোটৰ বৈঠকৰ অন্তত কেইবাজনৰো নাম সংক্ষিপ্ত তালিকাভুক্ত কৰা হৈছে। যি তালিকাত শীৰ্ষত নাম আছে অসমৰ সৰ্বানন্দ সোণোৱাল আৰু মধ্যপ্ৰদেশৰ জ্যোতিৰাদিত্য সিন্ধিয়াৰ নাম। উল্লেখ্য যে বৰ্তমানে কেবিনেট মন্ত্ৰীত্বত 53গৰাকী মন্ত্ৰী আছে। এই সংখ্যা 81লৈ বৃদ্ধি কৰাৰ সম্ভাৱনা আছে। সেয়ে 28গৰাকী নতুন চেহেৰাৰ লোকক কেবিনেটত সন্নিৱিষ্ট কৰাৰ দিশে আগবাঢ়িছে মোদী নেতৃত্বাধীন কেবিনেটে। আৰু এতিয়া লৈছো অন্য এটা বাতৰি। দেশত ক্ৰমান্বয়ে আগবাঢ়িছে কৰোনাত আক্ৰান্তৰ সংখ্যা। বিগত 24 ঘণ্টাত আক্ৰান্ত হৈছে 43,071গৰাকী। এই মুহূৰ্তত খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে। দেশত কৰোনাত আক্ৰান্ত ৰোগীৰ সংখ্যা ক্ৰমান্বয়ে হ্ৰাস পাইছে। দেশত কৰোনা ডেল্টা প্লাছ ভেৰিয়েণ্টৰ বিপদাশংকালৈ চাই কৰোনা বিধি পালন কৰিবলৈ আহ্বান জনোৱা হৈছে। আৰু ইপিনে কেইবাখনো ৰাজ্যত ডেল্টা প্লাছৰ ৰোগী পোৱাৰ আৰম্ভ হৈছে। স্বাস্থ্য মন্ত্ৰালয়ৰ মতে বিগত 24 ঘণ্টাত দেশত কৰোনা সংক্ৰমণৰ 43,071টা ঘটনা পোহৰলৈ আহিছে। এই সময়ছোৱাত 955জন লোকে হেৰুৱাইছে প্ৰাণ। দেশত মুঠ কৰোনাত আক্ৰান্তৰ সংখ্যা হৈছে গৈ 3,05,45,433জন। আৰু ইপিনে স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি দেশত এতিয়ালৈ কৰোনাৰ সক্ৰিয় ঘটনা 485,350জন। আনহাতে 2,96,58,078জন লোক সুস্থ হৈ উঠিছে। আনহাতে এতিয়ালৈ 402,005জন লোকৰ মৃত্যু হৈছে এই কৰোনা ভাইৰাছত। আৰু ইপিনে দেশত এতিয়ালৈ 35,12,21,306জন লোকক ভেকচিন প্ৰদান কৰা হৈছে। আৰু ইপিনে বিগত 24 ঘণ্টাত দেশত 60,88,849জন লোকক ভেকচিন প্ৰদান কৰা হৈছে। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানতে অন্ত পেলাইছোঁ। এনেকুৱা নিউজবোৰ নিতৌ পাবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব।